চাওক দুহেজাৰ চৈধ্য চনতে আৰম্ভ হোৱা উজনিত যি চাৰিলেনযুক্ত ঘাইপথ ঘাই ঘাইপথৰ কাম ইতিমধ্যে আজি দহটা বছৰ সম্পন্ন হ'ল আৰু দহটা বছৰ পাছত আজিৰ তাৰিখত বিগত দহটা বছৰত ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ অধীনস্থ যে চাৰিলেনযুক্ত ঘাইপথৰ যি অৱস্থা মই পোনে পোনে প্ৰথমতে এন ডি টুৱেণ্টি ফ'ৰ দৰ্শকসকলক দেখাই লৈছোঁ এয়াই হৈছে বহু বিলাসী আচলতে ৰাষ্ট্ৰীয় এটা প্ৰকল্প যিটো প্ৰকল্প আজিৰ পৰা দহটা বছৰ পূৰ্বেই আচলতে আৰম্ভ হৈছিল আৰু এয়া দৃশ্য হৈছে যোৰহাটৰ অজন্তা বাইপাছৰ পৰা জাজিলৈকে যিহৰ বৃহত্তৰ যিটো অঞ্চল এই অঞ্চলটোৰ দৃশ্য বিশেষকৈ কাকজান অঞ্চলৰ দৃশ্য কাকজান হওক তিয়ক হওক এই বৃহত্তৰ যিটো অঞ্চল এই অঞ্চলটোত আচলতে বিগত দহটা বছৰে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে কি কৰিলে আচলতে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে চাইলেণ্টযুক্ত পথ নিৰ্মাণৰ নামত কি কৰিলে কিছু আসুৱা পূৰ্ণ নলা নিৰ্মাণ কৰিলে ইটোৰ পাছত সিটো কোম্পানী আনিলে কোম্পানী টাৰ্মিনেট কৰিলে নতুন কোম্পানী আহিলে ঠিক এনেধৰণে আচলতে এই ৰাষ্ট্ৰীয় ঘাইপথৰ কাম সম্পাদন হ'ল কিন্তু ঘটনাটো হ'ল আজি এই এই বাৰিষাৰ সময় বিগত যিসমূহ যি যি খৰালি সময়ছোৱাত আচলতে উঠি বহি কটালে এইসমূহ নিৰ্মাণকাৰী সংস্থা বা ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণ আজি বাৰিষা অহাৰ লগে লগে এইসকলৰ তৎপৰতা বাঢ়িছে তৎপৰতা এই তৎপৰতাই কিন্তু সাধাৰণ জনজীৱনক আচলতে বিপৰ্যস্ত কৰিছে পথচাৰীক আচলতে বিপদস্ত কৰিছে মই ভিজুৱেল পুনৰ মানে দেখাই আছো এয়া হৈছে তিয়কৰ দৃশ্য এয়া কাকজানৰ দৃশ্য বিশেষকৈ যোৰহাটৰ অজন্তা বাইপাছৰ পৰা জাজিলৈকে বৃহত্তৰ যি সাতত্ৰিশখন ৰাষ্ট্ৰীয় ঘাইপথৰ এইসমূহ দৃশ্য মই একাংশ স্থানীয় লোক আছে কিছু কথা জানিব বিচাৰিম কেনেকুৱা ধৰণৰ এই যিটো ঘটনা আচলতে দুহেজাৰ চৈধ্য চনৰ পৰা এইটো নিৰ্মাণ হৈ আছে একো কাম নকৰে আচলতে বাৰিষা আহিলে তেওঁলোকে আহে এটা কোম্পানী আহি পেলাই যোৰহাটৰ পৰা ডিমৌ পৰ্যন্ত যি ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ চলি আছে সেই ৰাষ্ট্ৰীয় ঘাইপথ যোৱা দহটা বছৰৰ ভিতৰত আজি অৱস্থা এয়া এয়া কাকজান যোৰহাটৰ পৰা ষোল্ল কিলোমিটাৰ পূবৰ কাকজানৰ দগাঁও তিনিআলি এইটো দৃশ্য আৰু এই তিনিআলিত আজি এটা বাৰ ফুট ৰাস্তাৰে এৰ উজনি নামনিৰ গাড়ী অহা যোৱা কৰি থাকিবলগীয়া হৈছে আৰু যোৱা কালিৰ পৰা এই ৰাস্তাৰে দুয়োমুখী গাড়ী অহা যোৱা কৰাৰ ফলত আজি পুৱা প্ৰায় ৰাস্তাটো সম্পূৰ্ণৰূপে প্ৰায় বন্ধ হৈ পৰে বিশেষকৈ পুৱা সাত বজাত স্কুল কলেজৰ ল'ৰা ছোৱালী আৰু শিক্ষকসকল অহা যোৱাৰ সময়ত এই ৰাস্তা বন্ধ হৈ যোৱাৰ পাছত এক সাংঘাতিক অৱস্থাৰ সৃষ্টি হয় আৰু এইটোৱেই নহয় যে চাওক ইয়াত এই গাড়ী ৰাতি এইখন গাড়ী এতিয়া পৰি আছে কাষত সম্পূৰ্ণৰূপে এৰ কেইবাখনো ট্ৰাক পাতি ভাগি পৰি আছে এইবিলাক এ এনেকুৱা ব্যক্তিগত আমাৰ যিবিলাক সমস্যা হৈছে যোৱা দহটা বছৰ আজি এদিন দুদিনৰ কথা নহয় গতিকে এই ৰাষ্ট্ৰীয় ঘাইপথ প্ৰকল্পটো আমি বুজি নাপাওঁ অকল অনুপযুক্ত কাৰিকৰী দিশতো কাৰণ ৰাষ্ট্ৰীয় ঘাইপথটো বন্ধ কৰি দিলে আৰু দুই পথৰ ওপৰ পথ নিৰ্মাণ কৰি নললে সম্পূৰ্ণ কৰাহেতেন আজি দুইটা ফালৰ যদি ৰাস্তা সম্পূৰ্ণ কৰি লৈ ৰাষ্ট্ৰীয় ঘাইপথ সোঁ মাছটো বন্ধ কৰি দিলেহেতেন তেতিয়া সমস্যা নাছিলে তিনটা বছৰে ৰাষ্ট্ৰীয় উত্তৰ পৰা যিটো ৰাস্তা বন্ধ কৰাৰ ফলত নিৰ্মাণ কৰি আছিলে আৰু যেতিয়া গাড়ী চলিবলৈ দিলে প্ৰায় এদিন নগলে সম্পূৰ্ণ বহি গল দুহেজাৰ চৈধ্য চনতে আৰম্ভ হল দুহেজাৰ চৈধ্য চনৰ পৰা বহুত বহুত চৰকাৰ গ'ল মুখ্যমন্ত্ৰীও কেইবাজনো সলনি হল ইতিমধ্যে সৰ্বানন্দ সোণোৱাল যেতিয়া মুখ্যমন্ত্ৰী আছিল ইয়াতে কিছু দূৰত আহি কৈ থৈ গৈছিল যে সোনকালে ফুললেণ্ডৰ কাম কৰিব লাগে বৰ্তমানৰ যিজন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে বাৰম্বাৰ কৈ আছে যে এইটো হব শেষ বাৰিষা তাৰ পাছত ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে আচলতে কাৰ কথা শুনিব একেখন ৰাষ্ট্ৰ ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ কথা নুশুনে বিভিন্ন দল সংগঠনৰ কথা নুশুনে কাৰ কথা শুনিব আচলতে কিয় হৈছে আচলতে এইটোতো কোনো এইটো এটা অৰাজক অৱস্থা কাৰণ এইটো ৰাস্তাৰ কথা সম্পূৰ্ণৰূপে আমি এই ৰাস্তাৰ কথা কাক কম এইটো চৰকাৰে অসম চৰকাৰে কেন্দ্ৰীয় চৰকাৰে ক'ব লাগিব কাৰণ এই এইটো কেন্দ্ৰীয় চৰকাৰে যদি বৰ্তমান কেন্দ্ৰীয় চৰকাৰে এটা হেৰি হ'ল তেওঁলোকে প্ৰত্যেক দিনেই বোলে চল্লিছ কিলোমিটাৰ ৰাষ্ট্ৰীয় ঘাইপথ বনাব পাৰে কিন্তু আমাৰ যোৰহাটৰ পৰা ডিমু পৰ্যন্ত এই ৰাষ্ট্ৰীয় ঘাইপথ দহ বছৰে সম্পূৰ্ণ হোৱা নাই এইটো ৰাজ্য চৰকাৰে কেন্দ্ৰীয় চৰকাৰে নিশ্চয় জনাব লাগিব আৰু দুহেজাৰ ঊনৈছ চনৰ চাৰি মে'ৰ দিনাখন সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইয়াত নামি পেলাই কৈ থৈ গৈছিল তিয়কত নামিছিল চেনিজানত নামিছিল যে দুহেজাৰ বিশ চনৰ ভিতৰত আমাক ৰাষ্ট্ৰীয় ঘাইপথ লাগে কৰি সম্পূৰ্ণ কৰি দিব লাগিব তাৰপিছত সেই সংস্থা গ'ল আহিলে নিৰ্মাণ হলে আজি দুহেজাৰ চৌবিশ চনৰ আজি জুন মাহৰ আজি চৈধ্য তাৰিখ আজি পৰ্যন্ত একো হোৱা নাই এইটো কাৰ কথা কোনেও নামানে এনেকুৱা এটা অৰাজক হৈছে সেইটো বুজি পোৱা নাই আৰু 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 এজন লোক আছে কি ক'ব এই যিটো ঘটনা যিহেতু আজিৰ তাৰিখত আপোনালোকৰ দেখিছো আপোনালোকৰ ঘৰলৈ যাব পৰা এইটো যেতিয়াৰ পৰা আমি বিলাকে ইয়াৰ মানে ভোগ কৰিবলগীয়া হৈছে আৰু এই আজি এতিয়া আপোনালোকে দেখিছে আজি কেনেকুৱা কণ্ডিশ্যন হৈছে যোৱা ৰাতিৰ পৰা আপোনাৰ এইখন গাড়ী আহিছে ফুৰিছে সেইখন গাড়ী আহিছে এনেকে গাড়ী লাইন হৈ গৈছে মানে আপোনাৰ কাৰোবাৰ স্প্ৰিং বাতি ভিছে কিবা হৈছে কিবা হৈছে গতিকে এনেকৈ হৈ থাকিলে আমাৰবিলাকৰ ব্যৱসায় বাণিজ্যৰ পৰা আদি কৰি গোটেইবিলাকেই খেলি মেলি হৈ গৈছে যিটো নেকি আমি বুজাব নোৱাৰোঁ আমি ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত থকা মানুহে মানে কেনেকুৱা কষ্টত ভুগি আছোঁ এইটো একমাত্ৰ আমিবিলাকেই অনুভৱ কৰিছোঁ সেইটো নিশ্চিতভাৱে আচলতে ধন্যবাদ জনাইছোঁ আপোনাক আৰু কিছু ভিজুৱেলছ দেখাব বিচাৰিছোঁ এয়া চাওক ভিজুৱেলছ আৰু এনেধৰণে আচলতে এয়াই নহয় আচলতে বৃহত্তৰ জাজিৰ পৰা যদি আমি জাজিৰ পৰা যদি আমি অনুমান কৰোঁ এনেধৰণে বহুকেইখন বাহনে আজিৰ তাৰিখত ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত চাৰিলেনযুক্ত ঘাইপথৰ বাবে নিৰ্মাণ কৰা খাৱৈত পৰি আছে আচলতে আৰু এনেধৰণেই আচলতে প্ৰকৃততে উন্নয় এনেধৰণে আচলতে প্ৰকৃততে এনেধৰণে প্ৰকৃততে আচলতে চাৰিলেনযুক্ত কাম আচলতে হৈছে হৈছে যোৰহাটত আৰু এই দৃশ্য আমি এই স্থানৰ পৰা দেখাইছোঁ বিশেষকৈ ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ যিসকল বৰমূৰীয়া বৰমূৰীয়াসকলক এইসমূহ দৃশ্য দেখাইছোঁ বিশেষকৈ ৰাজ্যখনৰ মুখ্যমন্ত্ৰীজনক দেখাইছোঁ যোৰহাট জিলা উপায়ুক্তজনক দেখাইছোঁ প্ৰকৃততে এইসমূহ কাম আচলতে কোনে তদাৰক কৰিব কিমান হাৰাশাস্তি ভুগিব লাগিব আচলতে সাধাৰণ জনতাই কিমান আচলতে সাধাৰণ লোকৰ আচলতে ৰাজপথৰ মাজত আচলতে প্ৰাণ দিব লাগিব সেইটো আজিৰ তাৰিখত কিন্তু ডাঙৰ প্ৰশ্ন হৈছে কিন্তু প্ৰশ্ন এইটোহে বিষয় এইটোহে যে অতি শীঘ্ৰে চাৰিলেনযুক্ত ঘাইপথৰ কাম শীঘ্ৰে সম্পাদন হ'ব লাগে এয়াই হৈছে সকলোৰে চতে দাবী এই মুহূৰ্তত আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ